এক অনিন্দ্য সুন্দর ইনিংস কপিল দেৱলৈ মনত পেলাই দিলে মেক্সৱেলে। সকলোৱে মাত্ৰ ক'লে এয়াই ক্ৰিকেট। সেই সময়ত বিশ্ব ক্ৰিকেটৰ পাৱাৰ হাউচ আছিল ৱেষ্ট ইণ্ডিজ। ক্লাইভ লয়ডৰ নেতৃত্বাধীন দলটোৰ বাবে সহজ আছিল প্ৰতিখন মেচ, কিন্তু তাৰকা সমৃদ্ধ সেইটো দলকেই ভাৰতে প্ৰথমখন মেচতে পৰাভূত কৰিছিল। কিন্তু সেইখন বিশ্বকাপতে কপিল দেৱে কৰিছিল অনন্য অভিলেখ। জিম্বাবুৱেৰ বিৰুদ্ধে মেচত ভাৰতৰ বেটিং লাইন আপ তাজপাতৰ দৰে খহি পৰাৰ সময়তেই কপিল দেৱে 138টা বলত কৰিছিল 175 ৰাণ। মেচৰ শেষত ধাৰাভাষ্যকাৰে কৈছিল, এই সুন্দৰ খেলবিধত আজি এক দৃষ্টিনন্দন ইনিংছৰ সংযোজন ঘটিল। সেই অভিলেখৰ 48 বছৰৰ পিছতো কিন্তু ক্ৰিকেটত সংযোজন ঘটিল আন এক নয়নাভিৰাম ইনিংছৰ। এইবাৰৰ শিল্পী হ'ল গ্লেন মেক্সৱেল। আফগানিস্তানৰ বিৰুদ্ধে কালিৰ মেচখন অষ্ট্ৰেলিয়াৰ বাবে আছিল জীৱন আৰু মৰণৰ যুঁজ। বিশ্বকাপৰ প্ৰথম পৰ্যায়ত কৰা দুৰ্বল প্ৰদৰ্শনৰ বাবে মুঠ পইণ্ট আৰু ৰান ৰেটত পিছপৰি আছিল অষ্ট্ৰেলিয়া। গতিকে ছেমি ফাইনেলত প্ৰৱেশৰ বাবে পাঠান বাহিনীৰ বিৰুদ্ধে অষ্ট্ৰেলিয়াৰ বিজয় দৰকাৰী আছিল। কিন্তু আফগানিস্তানে প্ৰথমে বেটিং কৰি 291 ৰাণৰ লক্ষ্য বান্ধি দিয়াৰ পিছত অষ্ট্ৰেলিয়া ফলঠেকত পৰিল। 91 ৰাণতে দলটোৱে 7টাকৈ উইকেটো হেৰুৱালে। ইয়াৰ পিছত কিন্তু যি হ'ল সেয়া ৰূপকথাৰ দৰে। হাতত বেট লৈ খচৰচৰ দৰে গ্লেন মেক্সৱেল ক্ৰিজত প্ৰৱেশ কৰাৰ সময়ত কোনেও ভবা নাছিল যে তেওঁ ৰচিব এক অনন্য ইতিহাস। কিন্তু কোনেও নভবাটোৱেই হ'ল, বেট ইফালৰ পৰা সিফাললৈ ঘূৰাই তেওঁ যি প্ৰহাৰ আৰম্ভ কৰিলে সেয়া দেখি মন্ত্ৰমুগ্ধ হৈ পৰিল দৰ্শক। দ্বিশতকীয় ইনিংছৰ পথত তেওঁ 10টাকৈ অভাৰ বাউণ্ডেৰী কোবালে, লগতে বাউণ্ডেৰী মাৰিলে 4টা। ষষ্ঠস্থানৰ বেটাৰ হিচাপে সৰ্বাধিক ৰাণ, ভৰি মুচুকা খায়ো থমকি নৰল মেক্সৱেল। ষষ্ঠস্থানৰ বেটাৰ হিচাপে গ্লেন মেক্সৱেলে সম্পূৰ্ণ কৰিলে 4,500 ৰাণ। ষষ্ঠস্থানৰ বেটাৰ হিচাপে অষ্ট্ৰেলিয়াৰ গ্লেন মেক্সৱেলৰ এই ৰাণেই সৰ্বাধিক। অকলেই অষ্ট্ৰেলিয়াৰ বিজয় সৌধ সাজি 201 ৰাণ কৰা মেক্সৱেলৰ ইনিংছ কিন্তু বিঘিনিমুক্ত নাছিল। 150 ৰাণ কৰাৰ পিছত ভৰিত মুচুকা খাই তেওঁ বাগৰি পৰিছিল। কিন্তু ICC-ৰ নতুন নিয়ম অনুসৰি তেওঁ ল'ব পৰা নাছিল ৰাণাৰ, গতিকে নিজেই দৌৰি তেওঁ অভিলেখ স্থাপন কৰিলে। এই বেটিঙৰ জৰিয়তে দলক জিকোৱাই নহয়, মেক্সৱেলে তাহানিৰ কপিল দেৱৰ সৈতে একেলগে দখল কৰিলে স্থান। সকলোৱে ক'বলৈ বাধ্য হ'ল, মেক্সৱেলৰ ইনিংছে ক্ৰিকেটক প্ৰদান কৰিলে অনন্য সুন্দৰ সৌন্দৰ্য। অৱশ্যে বিগত সময়ত অষ্ট্ৰেলিয়াৰে শ্বেন ৱাটছনে ভংগ কৰিছিল কপিল দেৱৰ অভিলেখ। তেওঁ সংগ্ৰহ কৰিছিল 185 ৰাণ। কিন্তু ক্ৰিকেটৰ ইতিহাসত মাইলৰ খুঁটি হৈ ৰ'ল মেক্সৱেলৰ ইনিংছ। ঘনীয়া ভৰিৰে তেওঁ যি দুঃসাহসী ইনিংছ খেলিলে সেয়া ক্ৰিকেটৰ ইতিহাসত সদায় স্মৰণীয় হৈ ৰ'ব। কোনো দেশ, প্ৰতিপক্ষ অথবা শত্ৰুৱেও এই ইনিংছক প্ৰশংসা নকৰি থাকিব নোৱাৰে। এজন খেলুৱৈয়ে যিদৰে অকলে যুঁজি দেশক বিজয়ী কৰালে, তাৰ বাবে ইতিহাসৰ পৃষ্ঠাত লিপিবদ্ধ হৈ ৰ'ব গ্লেন মেক্সৱেলৰ নাম। নিউজ ৰিপৰ্ট, বাৰ্তা এনী।